মহারাষ্ট্রত গুপি নাসিবর বাবে প্রস্তুত এতিয়া এই সকল যুবতী। গুপ বালক রূপে দেখা পাব এবার এই কণমানি শিশুসকল। এয়া নারায়ণপুৰ বদলা পদ্ম আত্মা সত্ৰত অনুষ্ঠিত হবলগা শ্রীকৃষ্ণৰ ৰাসলীলাৰ প্ৰস্তুতিৰ দৃশ্য। শ্রীকৃষ্ণৰ ৰাসলীলা উদযাপনৰ বাবে প্ৰস্তুত হৈছে এতিয়া আয়োজকসকল। এই ৰাস উৎসৱ 81 সংখ্যক আৰু আমাৰ উত্তৰ অসমৰ প্ৰথমখন ৰাস বসিছিল বদলা পদ্মতা সত্ৰত। বদলা পদ্মতা সত্ৰৰ কীৰ্তন ঘৰৰ পৰা মঞ্চলৈকে এই যাত্ৰাত বহু সংখ্যক ইয়াত সত্ৰাধিকাৰ বুঢ়া ভকতকে আদি কৰি বাহিৰৰ কেইবাজনো বহুত শজন ইতিমধ্যে আমাৰ মাজৰ পৰা নাইকিয়া হৈছে। এই বদলা পদ্মতা অসমৰ এখন ঐতিহ্যপূৰ্ণ ৰাস আৰু এই ৰাসৰ বিভিন্ন কিছুমান নিয়ম নীতি আছে, সেই নিয়ম নীতিৰ মাজেৰে ৰাস উদযাপন কৰা হয় আৰু আপোনালোকে সকলো আহিব। বদলা পদ্মতা কৃষ্টিকেন্দ্ৰৰ ৰাস উত্তৰ অসমৰ একমাত্ৰ আৰু অনন্য ৰাস। শাৰদীয়া শুভেচ্ছা জ্ঞাপন কৰা হৈছে। এই বদলা সত্ৰৰ ৰাস আজি বহুদিন ধৰি এনেকৈ চলি আহিছে আৰু এতিয়া ক্ৰমান্বয়ে চৰকাৰৰ সাহায্য পোৱা হৈছে, চৰকাৰেও অকণমান উদগনি দিছে। ৰাসখন এই বছৰো প্ৰতি বছৰে কৰি থকা ৰাসখন এই বছৰে অতি উলহ মালহেৰে কৰিবলৈ আমি ভাবিছোঁ, সেয়েহে চৰকাৰেও আমাক অকণমান সহায় জনাইছে। এই ৰাসখন প্ৰতি বছৰে যেনেভাৱে কৰিব লাগে পুৰণা ৰাস, এই ৰাস এনেকৈ চলি আহিছে, এইবাৰো চলিব আৰু এতিয়া গৈ গৈ কেন্দ্ৰীয়ভাৱে হ'বলৈ ৰাসখন যত্ন কৰিছে সকলোৱে, সকলোৰে উদ্যোগত এই ৰাসখন হ'ব। ইতিমধ্যে এয়া ৰিহাৰ্চল হৈ আছে, বালকসকলৰ ৰিহাৰ্চল, ইফালে সেয়া গোপীসকলৰ ৰিহাৰ্চল, মহাপৰিভৰে ৰাস হ'ব বুলি আমি ভাবিছোঁ আৰু আপোনালোকেও অকণমান সহায় জনালে সকলোৰে উদ্যোগতে এই ৰাস হ'ব, এই কামনাৰে আয়োজন কৰা হৈছে। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে।